নমস্কাৰ মোৰ চেনেল মাজনীছ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো আজি মই বনাবলৈ লৈছো সাম্বাৰ মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে সাম্বাৰ বনাবৰ কাৰণে মই প্ৰথমে ৰহৰ দাইল লৈছো এখিনি ধুই লৈছো মই সৰু আৰু মিডিয়াম মিলাই মই 6টা বিলাহী লৈছো ইয়াৰে আধাখিনি মই দাইলখিনি বইল কৰোতে দিম আৰু আধাখিনি মই সাম্বাৰৰ তৰকা মাৰোতে দিম নৰসিংহ পাত লৈছো ইয়াৰ কেইটামান মই দাইল বইল কৰোতে দিম আৰু বাকিখিনি মই সাম্বাৰৰ তৰকা মাৰোতে দিম আৰু গাৰ্নিশ কৰোতে ইউজ কৰিম শুকান জলকীয়া 4টা লৈছো কেঁচা জলকীয়া 6টা লৈছো এটা ডাঙৰ চাই পিয়াজ লৈছো মই এনেকৈ টুকুৰা টুকুৰ কৰি কাটি লৈছো গোটা সৰিয়হ লৈছো ৰহৰ দাইল লৈছো এইখিনি মই তৰকা মাৰোতে ইউজ কৰিম সাম্বাৰত মই পাচলি ব্যৱহাৰ কৰিছো এটা বেঙেনা এনেকৈ কাটি লৈছো কেডালমান বিন লৈছো এনেকৈ কাটি লৈছো দুটা গাজৰ মই এইটো সাইজত কাটি লৈছো এটুকুৰা অমিতা মই এনেকৈ কাটি লৈছো 3টা সৰু চাই আলু এনেদৰে কাটি লৈছো আৰু ৰঙলাও লৈছো ৰঙলা বাকলি হতি মই এইদৰে কাটি লৈছো সাম্বাৰৰ এটা বহুত ইম্পৰ্টেন্ট ইনগ্ৰেডিয়েন্ট হৈছে তেতেলী পানী মই এখিনি এতিয়া তিয়াই থৈছো মছলা হিচাপে মই সাম্বাৰত দিবৰ কাৰণে সাম্বাৰ মছলা লৈছো আৰু হিং লৈছো হালধি লৈছো আৰু নিমখ লৈছো মিঠাতেল লৈছো মই সাম্বাৰখিনি মিঠাতেলত বনাম দাইলখিনি বইল কৰিবৰ কাৰণে মই এটা হাঁডিত পানী দি উঠাই দিছো এতিয়া মই দাইলখিনি দি দিম ইয়াত বিলাহী দিছো নৰসিংহ পাত দিম কেইটামান হালধি দিম 1 চামুচ দিছো আমাৰ দাইলটো বইল হৈ আছে এতিয়া মই পাচলিখিনি বইল কৰি লম তাৰ কাৰণে মই প্ৰথমে পানী দি লৈছো প্ৰেছাৰ কুকাৰত এতিয়া মই ইয়াত পাচলিখিনি দি দিম অকমান নিমখ দি দিছো এতিয়া মই এটা সিটি মাৰিবৰ কাৰণে দিম আৰু হাতৰ দি কুকাৰটো বন্ধ কৰি দিছো গেছটো মই মিডিয়ামত কৰি দিছো দাইলখিনি বইল হৈ গৈছে মই 3টা সিটি মাৰিবলৈ দিছিলো মোৰ পাচলিখিনি বইল হৈ গৈছে ইয়াত যোনখিনি পানী দেখিবলৈ পাইছে এইখিনি মই দাইলত ব্যৱহাৰ কৰিম পিছত
চাম্বাৰখিনি তৰকা মাৰিবৰ কাৰণে মই এটা হাণ্ডিত মিঠাতেল দি উঠাই দিছোঁ। তেলখিনি গৰম হৈ গৈছে। এতিয়া মই শুকান জলকীয়া 4টা দি দিম ইয়াত। নৰসিংহ পাত দিছোঁ। পিঁয়াজ দিছোঁ। আৰু সৰিয়হ আৰু ৰহৰ দাইলখিনি দি দিছোঁ। এইখিনি মই লৰাম অকণমান। কেঁচা জলকীয়া 4টা দি দিছোঁ। ½ টিস্পুন হিং দিছোঁ। 2 চামুচ হালধি দিছোঁ। নিমখ 2 চামুচ দিছোঁ, কিন্তু আপোনালোকে নিমখটো আন্দাজ অনুসৰি দিব। এতিয়া মই এইখিনি মিক্স কৰি ল'ম। এইখিনি মই অকণমান ফ্ৰাই হ'বলৈ দিছোঁ। এতিয়া মই ইয়াত বিলাহীখিনি দি দিম। মিক্স কৰি দিছোঁ ইয়াৰ লগত। এতিয়া মই ইয়াত দিম 2 টেবুলস্পুন চাম্বৰ মছলা। মছলাখিনি মিক্স কৰি দিছোঁ ইয়াত। এতিয়া ইয়াত মই বইল কৰা পাচলিখিনি দি দিছোঁ। এইখিনি ইয়াত মিক্স কৰি দিছোঁ। এতিয়া মই ইয়াত দাইলখিনি দি দিম। দাইলখিনি উতল আহিবলৈ দিম। পাচলি বইল কৰা যোনখিনি পানী ৰাখিছিলোঁ তাৰে মই অলপ ইয়াত দি দিম এতিয়া। এতিয়া মই এইখিনি মিক্স কৰি ভালকৈ উতল আহিবলৈ দিম। দাইলখিনি উতল আহি আছে। এতিয়া ইয়াত মই তেতেলী পানী দি আৰু অলপ উতল আহিবলৈ দিম। মিলাই দিছোঁ তেতেলী পানীখিনি। আমাৰ চাম্বাৰ হৈ গৈছে। এতিয়া মই ইয়াত কেইটামান নৰসিংহ পাত দি দিছোঁ।
মোৰ এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।